আজি মই বনকুৱৰী কবিতাটোৰ কুৱেশ্যন আনচাৰ দুটা লৈ আহিছোঁ তোমালোকৰ বাবে। লং কুৱেশ্যন আনচাৰ শ্ব' ভিডিঅ'টি শেষলৈকে চাই থাকিবা। কুৱেশ্যনটো হৈছে, বনকুৱৰী কবিতাটিত কবিগৰাকীয়ে দেখা প্ৰকৃতিৰ ৰূপৰ এটি বৰ্ণনা দিয়া। আনচাৰটো চোৱা, বনকুৱৰী কবিতাটিৰ লেখক হ'ল চন্দ্ৰকুমাৰ আগৰৱালা। এই কবিতাটি চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰতিমা নামৰ কবিতা পুথিখনিৰ পৰা লোৱা হৈছে। বনকুৱৰী কবিতাটিত কবিয়ে প্ৰকৃতিৰ বিভিন্ন ৰূপৰ মনোমোহা বৰ্ণনা দিছে আৰু এই বৰ্ণনা দাঙি ধৰিছে এগৰাকী ৰাংঢালি গাভৰুৰ কল্পনাৰ মাজেৰে। প্ৰকৃতিয়ে যেন নিজান দুপৰীয়া বনৰ মাজত সুহুৰি মাৰিছে, হালি জালি ফুৰিছে, গহীন গম্ভীৰ গছ লতাবোৰত যেন বনকুঁৱৰীজনীয়ে বতাহত ছাঁতৰ দৰে পাতবোৰ কঁপাই যায়, গছবোৰে গছবোৰক সাৱটি ধৰি মৰম যাচিছে, ফুটা নুফুটা মাতেৰে তাই মৰমৰ গীত জুৰিছে, গছবোৰে নৈৰ মুখলৈ চাই চাই হাঁহি মাৰি হালি পৰিছে, নৈৰ বুকুৱেও কুলু কুলু শব্দ কৰি বহুতো নুবুজা কথা কৈছে, গছৰ আগত মইনা চৰাইটিয়ে মাত মাতি মাতি নিচুপ হৈ পৰিল, কিন্তু সেই মাত শুনাৰ হেঁপাহ শেষ নহ'ল আৰু শুনো শুনোকৈ মনৰ হেঁপাহ মনতে ৰ'ল। সেই বকুলজোপা দেখি কবিয়ে ভাবিছে যে এইখন নিশ্চয় কাৰোবাৰ তামোল লেটেকুৰে ভৰা এখন সম্পূৰ্ণ বাৰীয়েই আছিল। এতিয়া এৰা বাৰী হ'ল। বাঁহৰ ছাঁত গজা গজালিবোৰ দেখিলে কোনোবা ঘূৰি ফুৰা যেন লাগে। আচলতে বাঁহৰ মাজে মাজে জোৰ মলয়া ছাতিহে ঘূৰি ফুৰিছে। গছৰ পাতবোৰে ইটি সিটিৰ লগত লগ লাগি ফুচফুচাই মেলা পাতিছে, মিচিক মাছে খাহি মাৰিছে, সুখৰ যেন কোনোবাই সুৰ তুলি দিছেহি। কপৌ চৰাই দুটিয়ে গাতে গা লগাই মুখত মুখ দি ইটিয়ে সিটিক মৰম কৰিছে, ফুলৰ পাহিৰ দৰে কোনোবা প্ৰেত কন্যাই আহি জানৰ কাষৰত হৰিণা পোৱালিটিক পানী খুৱাইছেহি। আকৌ আনফালে ৰ লাগি চাই থাকে, কিনো চাইছ বুলি সুধিলে লাজতে গাল ৰঙা পৰি যায়। দেউ ধৰি ধৰি লৰি গৈ সিহঁতে মাছ পালেগৈ। বনফুলৰ সাজ পিন্ধি আহঁতৰ তল আৰু নাচিবলৈ ল'লে। মুকলি মনেৰে টুক টুক চাপৰি বাই নাম গোৱা দেৱকন্যাহে যেন খিলখিলাই দুয়ো হাঁহি দিহা দিহি যায়। কোনোবাজনীয়ে ফুল চিঙে, আন কোনোবাজনীয়ে কপৌৰ বাহলৈ উৰা মাৰি গৈ চুমা দিয়ে। খোপাত বনৰ পখিলা, শ্যামলী শৰীৰত বনফুলৰ বিভিন্ন আভূষণ, শিৰত মৰকত মণিৰে সুশোভিতা হৈ বনকুঁৱৰী ওলাইছে। লগত জলৰ দেৱী নিয়ৰী অৰ্থাৎ নিয়ৰৰ টোপালবোৰ মুকুতা মণিৰ দৰে শোভা কৰিছে। বন বননিৰ নানা ধৰণৰ সৌন্দৰ্য আৰু সুন্দৰ সুবাসেৰে পৰিপূৰ্ণ হৈ উঠিছে তাই। কবিতাটোত কবিয়ে অতি সূক্ষ্মভাৱে প্ৰকৃতিৰ বিভিন্ন ৰূপ আৰু বিচিত্ৰ খেলা অংকন কৰিছে। এনেদৰে কবি চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰকৃতিৰ ৰূপৰ বৰ্ণনা বনকুৱৰী কবিতাটোৰ জৰিয়তে উপস্থাপন কৰিছে। এতিয়া কুৱেশ্যন নম্বৰ টুটোলৈ, বনকুৱৰী কবিতাটিৰ কবি চন্দ্ৰকুমাৰ আগৰৱালাৰ কবি পৰিচয় দাঙি ধৰা। ইয়াৰ আনচাৰটো তোমালোকে চাই লোৱা। বনকুৱৰী কবি চন্দ্ৰকুমাৰ আগৰৱালা জোনাকী আলোচনীৰ প্ৰথম সম্পাদক আছিল আৰু অসমীয়া সাহিত্যত গীত কবিতাৰ প্ৰকৃত প্ৰৱৰ্তক। চন্দ্ৰকুমাৰৰ জন্ম হয় 1867 চনত তেজপুৰৰ কলংপুৰ মৌজাৰ ব্ৰহ্মজানত। তেওঁ হৰিবিলাস আগৰৱালাৰ পুত্ৰ আছিল।
কলিকতাতে তেওঁ স্কুলীয়া শিক্ষা আৰু কলেজীয়া শিক্ষা লাভ কৰে, কিন্তু বিএ পৰীক্ষা নিদি ব্যৱসায়ত ধৰে। আৰু তেওঁ কলিকতাত উচ্চ শিক্ষা গ্ৰহণ কৰি থকাৰ সময়তে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ অৰ্থাৎ অভা উহাৰ গঠনৰ আগভাগ লৈছিল। তেওঁ লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীৰ সৈতে লগ লাগি 1899 চনত জোনাকী আলোচনী প্ৰকাশ কৰি উলিয়াই তেওঁক প্ৰতিষ্ঠিত আসাম প্ৰিণ্টাৰ্ছ এণ্ড পাব্লিকাৰ্ছলি কোম্পানীয়ে লেখকসকলক যি সুবিধা দিছিল সি দৰাচলতে প্ৰশংসনীয় কথা। 1918 চনত থাদিনী বাতৰি অসমীয়া উলিয়াই এই কাকতেই পিছত তিনিদিনীয়া আৰু শেষত দৈনিক অসমীয়া অসমীয়াত ৰূপান্তৰিত হয়। ব্যৱসায় বুদ্ধিত যেনেকৈ তীক্ষ্ণ আছিল তেনেকৈ সাহিত্যৰ ক্ষেত্ৰতো আগশাৰীৰ আছিল। জোনাকীৰ প্ৰথম বছৰ প্ৰথম সংখ্যাত প্ৰকাশ পোৱা আগৰৱালাৰ বনকুঁৱৰী নামৰ গীতি কবিতাটিয়েই আধুনিক কবিতাৰ শুভাৰম্ভ কৰে। এই বনকুঁৱৰী নামৰ কবিতাটোৱেই হ'ল অসমীয়া সাহিত্যত প্ৰথম ৰোমান্টিক কবিতা। তেওঁৰ জোনাকীত প্ৰকাশ পোৱা 35টা কবিতা পুথি আকাৰত ছপোৱা পুথিখনৰ নাম হ'ল অৰ্থাৎ আছিল প্ৰতিমা। 1913 চনত প্ৰকাশ হৈছিল। তেওঁৰ দ্বিতীয় কবিতা পুথিখনৰ নাম হ'ল বিনবৰাকী। এইখন প্ৰকাশ হৈছিলে 1923 চনত। লক্ষ্মীনাথ বেজবৰুৱাই আগৰৱালাৰ প্ৰতিমা নামৰ কবিতা পুথিখনিৰ প্ৰসংগত লিখিছিল এনেদৰে, প্ৰতিমাখন সৰু কিন্তু নিভাজ সোণৰ। আগৰৱালাৰ প্ৰতিমাত কবিয়ে জগতৰ বৰ্ণ বৈভৱৰ ৰামধেনু ছটাত আপ্লুত হৈছে। যৌৱনৰ স্বাভাৱিক সৌন্দৰ্য স্পৃহাৰ ই প্ৰকাশ। অৱশ্যে কবিৰ কাব্যসত্তাৰ মৌলিক বৈশিষ্ট্যখিনি প্ৰতিমাত প্ৰভাৱ নপৰাকৈ থকা নাই, কিন্তু বিনবৰাগীত কবিৰ বহি সৌন্দৰ্যতকৈ অন্তৰৰ সৌন্দৰ্যৰ প্ৰতিহে নিবদ্ধ হৈছে। স্বতন্ত্ৰীয়া ব্যৱসায়েৰে আত্মপ্ৰতিষ্ঠা কৰা আগৰৱালাদেৱে অসমীয়া ভাষাৰ সাহিত্যৰ উন্নতিৰ বাবে নিস্বাৰ্থভাৱে ভালেখিনি সেৱা আগবঢ়াই থৈ যায়। এই সেৱাৰ বাবে চন্দ্ৰকুমাৰ আগৰৱালাদেৱ সদায় স্মৰণীয় হৈ আছে। এনে এজন মহান ব্যক্তি 1937 চনত গুৱাহাটীৰ নিজা ঘৰতে মৃত্যু হয়। আজিলৈ এই দুটাই আছিলে তোমালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। চ' তোমালোকে এই প্ৰশ্ন উত্তৰকেইটা নোট কৰি থ'বা। আজিলৈ ধন্যবাদ।